দহিবলত ইমাম মেইনহাজ অমৃতৰ অপকৰ্মই নখ কাটিলে অঞ্চলবাসীৰ এক জঘন্য ঘটনা সংঘটিত হৈছে কয়া থানা অন্তৰ্গত ধহিপালাত এগৰাকী মছজিদৰ ইমামৰ অপকৰ্মাৰ লাজ মান সকলো কাটিলে ধিপাৰ অঞ্চলত দহিবলত ইমাম মেইনহাজ অমৃতৰ অপকৰ্মই নখ কাটিলে অঞ্চলবাসীৰ এক জঘন্য ঘটনা সংঘটিত হৈছে কয়া থানা অন্তৰ্গত ধহিপালাত এগৰাকী মছজিদৰ ইমামৰ অপকৰ্মাৰ লাজ মান সকলো কাটিলে ধিপাৰ অঞ্চলত চমুকা মছজিদৰ ইমাম মিনহাজ আহমেদে পলুৱাই নিলে এগৰাকী কিশোৰী লম্পত চৰিত্ৰহীন ইমাম মিনহাজ আহমেদে কিশোৰীগৰাকীক পলুৱাই নিয়াত অঞ্চলজুৰি হাহাকাৰ লাগে উল্লেখযোগ্য যে মুছলমান সমাজত ইমামক ধৰ্মগুৰুক আখ্যা দিয়া হয় মছজিদত থাকি পাছ বাৰ নামাজ পঢ়াৰ লগতে শিশুসকলক দিয়ে ধৰ্ম জ্ঞান কিন্তু তেনে পবিত্ৰ বৃত্তিত জড়িত হৈ ইমাম মীনাজে সংঘটিত কৰিলে মুছলমান সমাজক চৰম বিশ্বাস কি ক'ম আমাৰ কাৰণেতো বহুত বেয়া হৈছে না কোলা বা জাগা নকৰিছিল মামে ধৰ্ম মানে মুছলমান বুলি পৰিচয় দিব লাগা আছে মোৰ লগত ছোৱালীজনী শুই আছিলে কেনেকৈ উলিয়াই লৈ গ'ল মই গম নাপাম এই পিছত যে চাওঁ মই উৰা কাপোৰখন টানি আনোতে চাওঁ ছোৱালীটো ঠাণ্ডা লাগিছে নেকি নাই গম পোৱা নাই পিছত ঠাণ্ডা লাগিল মানুহ বস্তি বস্তি সোমাই গেল চবতে বিচাৰিলে আৰু বাটত বোলে কোনোবাই কৈছে বোলে মিনা জুলি লৈ গৈছে বা বিচাৰিলে কি হ'ব এনেকে বোলে কৈছে মইতো নাজানো আৰু হাল্লা কৰি আছে হা কেইজন বজাত গৈছে তলটো এতিয়া কেইটামান বজাত নিছে মইতো ঘূৰি চাওঁ মাজৰাতি মাজৰাতি কৰিলে আৰু কি কৰিম আৰু উপায় নাই ততালিকে কিশোৰীগৰাকীৰ পৰিয়ালে ওচৰ চাপে কয়া আৰক্ষীৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিত কয়া আৰক্ষীয়ে অসম বংগ সীমান্তৰ পৰা ইমাম ইন হাজক আটক কৰাৰ লগতে উদ্ধাৰ কৰে কিশোৰীগৰাকী আনহাতে ইমাম ইন হাজ কোনো নাৰী দে চক্ৰৰ লগত জড়িত নেকি তাক লৈ তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে ঘটনাটো মোৰ ছোৱালীজনী যোৱা পোন্ধৰ তাৰিখে নিশা নিশা মানে ষোল্ল তাৰিখে পৰিল আৰু নিশা এক বজাৰ পিছত দুবাৰ পিছত গম পাই মানে আমাৰ ছোৱালীজনী মাৰ লগত কৈ আছিলে তাৰ পৰা অন্তৰ্ধান হয় ছোৱালীজনী ছোৱালীজনী যেতিয়া নাই তেতিয়া মায়ে মানে গম পালাক যে নাই বুলি ক'লে তাৰপিছত আৰু মায়ে অলপ চিঞৰি দিলে আৰু ছোৱালীজনী নাই বুলি তাৰপিছত গোটেই ৰাইজৰ মানুহ আহি কিনে ছাৰো ফালে বিচাৰিলে বিচাৰি নাপায় পিছত গম পায় যে মিনাজ আহমেদ মিনহাজ আহমেদে ছোৱালীজনীক জোৰদবস্তি লৈ যায়